এই সময়ত রাজ্য ভাষা আইনৰ সমগ্র ভারতবর্ষত পোষকতা করা বা সমগ্র ভারতবর্ষত প্রবর্তন করার সময়তো অসমৰ মুখ্যমন্ত্রী বা অসমৰ রজা ঘরে অসম সরকারে রাজ্য ভাষা আইনখন প্রণয়ন করবলে সাহস করা নাছিল আৰু বিভিন্ন বিরোধিতা হৈছিল কাছাৰত বিরোধিতা হৈছিল আনকি সেই সময়ত অসমৰ রাজধানী শিলঙত অসমীয়া ভাষা গাদৰ ভাষা বুলি উপহাস কৰি ইয়াৰ বিৰুদ্ধে প্রতিবাদ সাব্যস্ত কৰিছিল আমাৰ যিমানবোৰ অসমীয়া ভাষাৰ নাম ফলক আছে এইবোৰ ভাঙি দিয়া হৈছিল গতিকে এই যিটো যন্ত্রণা এই যিটো পরিবেশ সেই কথা আমি সকলোৱে জানো উপলব্ধি কৰোঁ আৰু এই যিটো ষড়যন্ত্র আজিও অব্যাহত আছে অসম লোকসেৱা আয়োগৰ পৰা ভাষা অসমীয়া ভাষা অপহৰাই দিয়া হৈছে অসমীয়া মাধ্যমৰ বিদ্যালয়সমূহ শক্তিশালী নকৰাকৈ তেওঁলোকে বিভিন্ন ইংৰাজী মাধ্যমত তেওঁলোকে মডেল বিদ্যালয়সমূহ গঢ়িবৰ কাৰণে উঠি পৰি লাগিছে অসমীয়া ভাষা সকলোতে বাধ্যতামূলক কৰিবৰ কাৰণে বেচৰকাৰী বিদ্যালয় ইংৰাজী মাধ্যমৰ বিদ্যালয়তো অসমীয়া ভাষা বাধ্যতামূলকভাৱে পঢ়াৰ যিটো ব্যৱস্থা সেই ব্যৱস্থা কিন্তু চৰকাৰে কৰা নাই গতিকে আজি এই ক্ষণত আমি এটাই কথা ক'ব খুজিছোঁ ভাষাৰ আন্দোলনৰ প্ৰথমগৰাকী শ্বহীদ ৰঞ্জিত বৰপূজাৰীয়ে কিন্তু তেওঁৰ মৃত্যুৰ পিছত যিটো ন্যায় দিব লাগিছিল ন্যায় পাব লাগিছিল ন্যায় নাপালে গতিকে যেতিয়ালৈকে ন্যায় নাপাব যেতিয়ালৈকে আমাৰ ভাষা সুৰক্ষিত নহ'ব তেতিয়ালৈকে অসম জাতীয় পৰিষদৰ আমাৰ সংগ্ৰাম অব্যাহত থাকিব কটন মহাবিদ্যালয়ৰ ছাত্ৰাবাসৰ ভিতৰত থকাৰ অৱস্থাতে সেই সময়ৰ আৰক্ষী অধীক্ষক এছ পি পি বি পাৰ্বিয়ে নিৰ্বিচাৰে গুলিয়াইছিল মিছা অপবাদ দি বাঙালী মানুহৰ ঘৰ জ্বলাবলৈ যোৱা বুলি অপবাদ দি জাপি দি তেওঁক গুলিয়াই হত্যা কৰা হৈছিল ন্যায় বিচাৰ সেই সময়ত চৰকাৰে নকৰিলে চৰকাৰে সমগ্ৰ ন্যায়িক প্ৰক্ৰিয়াত বাধা দিবৰ কাৰণে প্ৰয়াস কৰিলে আনকি চৰকাৰী পক্ষৰ পৰা উকিল অসমৰ উকিলক নিদি বিহাৰৰ পৰা উকিল আনি তেওঁলোকে এই বিচাৰ প্ৰক্ৰিয়াটোত অংশগ্ৰহণ কৰাইছে আৰু আনকি বিচাৰ প্ৰক্ৰিয়াটোত মিছাকৈ ভুলবশতঃ তেওঁক পুলিচৰ গুলীয়ে তেওঁক হত্যা নহয় চোকা লোহাৰ অস্ত্ৰহে মৃত্যুমুখত পৰা বুলি উল্লেখ কৰি সমগ্ৰ ন্যায়িক প্ৰক্ৰিয়াটোকে সম্পূৰ্ণ বিপথে পৰিচালিত কৰিছে গতিকে এই ষড়যন্ত্ৰ আছে গতিকে আমি ৰঞ্জিত বৰপূজাৰীৰ আত্মাৰ সদগতি কামনা কৰাৰ লগে লগে আমি ক'ব খুজিছোঁ এইগৰাকী সাহসী এইগৰাকী অমৰ শ্বহীদক যেতিয়ালৈকে ন্যায় নাপাব তেতিয়ালৈকে জাতীয় পৰিষদে আমাৰ সংগ্ৰাম অব্যাহত ৰাখিম আৰু চৰকাৰে ৰঞ্জিত বৰপূজাৰীৰ এই যিটো মৃত্যু এই মৃত্যুৰ ন্যায় দিব লাগিব কাৰণ ইয়াৰ দোষী যুগে যুগে চৰকাৰ হৈ থাকিব এই 4 জুলাই দিনটোক আমি ভাষা দিৱস হিচাপে সমগ্ৰ অসমতে পালন কৰিবলৈ লৈছোঁ আজি সমগ্ৰ অসমৰ জিলাই জিলাই অসমৰ বিভিন্ন প্ৰান্তত ভাষা দিৱসৰ এই কাৰ্যসূচী পালন কৰা হ'ব